জাহিয়ে জংঘলে যি পাওঁ তাকে বনাই দিওঁ তেনেকুৱা আগতীয়া কোনো প্লেনিং নাথাকে যে আজি এনেকৈ বনাম মন গ'লে বেলেগ কথা বোলে এনেকৈ খাবলৈ মন গৈছে আজি বনালোঁ জিকা তাৰপিছত ইয়াতে ঘৰৰ মানে দুৱাৰমুখতে টাব এটাত খুতৰীয়া শাক কেইডালমান হৈ আছিলে তাৰপিছত কুমলীয়াও হৈ আছে দেখিলোঁ তাৰপৰা ছিঙি আনিলোঁ আনি পেলাই মই বোলো মাছো আছে ভালে হ'ব বিলাহীয়ে জিকায়ে তাৰপিছত খুতৰা শাককেইডালে এনেকৈ বোলো বনাম আজি খায়ো ভাল লাগিব মোৰ দৰে এনেকৈ কোনে জাহি জংঘল চব মিলাই পেলাই বনাই বাৰু ক'বচোন এতিয়া খালি নক'ব দে বোলে জিকাৰ লগতনো খুতৰা শাক বনায়নে মই যি মন যায় মই তাকে বনাওঁ কিন্তু অৱশ্যে খাবলৈও বেয়া নালাগে বাৰু দেই ভালেই লাগে তাৰপিছত এয়া দেখিছেনে শাকখিনি প্ৰথমতে ভাজি ল'লোঁ অকণমান তাৰপিছত নহ'লে শাকৰ গোন্ধ এটা আহে তেতিয়া জিকাৰ লগত অলপমান বেয়া লাগে আৰু কিন্তু এই ভাজি ল'লে মানে সেই গোন্ধটো নাহে তাৰপিছত বিলাহীয়ে শাকে ভাজি লৈ পেলাই এতিয়া জিকাখিনি দি দিলোঁ দি পেলাই আৰু ভাজি আছিলোঁ তাতে আকৌ কি হৈছে মাছখিনি দিয়াৰ আগতে মই আকৌ ইয়াত মাথাকেইটা দি দিছোঁ আগতীয়াকৈ কাৰণ মাথাৰ মগজুটো ওলাব লাগিবতো তাৰপিছত আৰু এয়া একেবাৰে শেষত আৰু আঁঠুৰ জোখাৰে একদম পূৰা পানী দি দিছোঁ তাৰপিছত এতিয়া অকণমান ঢাকনখন ঢাক মাৰি দি আৰু অকণমান ভকভককৈ উতলিবলৈ দিম একদম মাছৰ পৰা যাতে সোৱাদটো ওলাই আহে আৰু গোটেই মিঠাখিনি যাতে আহি জোলত সোমাই পৰেহি আৰু এয়া ফাইনেলি হৈ গ'ল একদম জোলকণ যদি একদম হালধীয়া কালাৰৰ হয় নহয় জানিব আৰু তৰকাৰীকণ বিৰাট সোৱাদ হৈছে এয়া লাহেকৈ আৰু আমি খাওঁ আৰু আপোনালোকে চাব আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কমেণ্ট কৰি জনাব যদি পাৰে অকণমান শ্বেয়াৰ কৰিবচোন মোক ফেচবুকৰ পৰা বৰ আপত্তি দি আছে বোলে শ্বেয়াৰ হ'ব লাগে কমেণ্ট আহিব লাগে এংগেজমেণ্ট বাঢ়িব লাগে যদি পাৰে অকণমান এখন সহায় কৰি দিব আৰু দেই ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে